নমস্কাৰ আপোনালোকৰ কুকুৰটোৱে আজি কিছুদিনৰ পৰা খোৱা লোৱা কমাইছে নেকি আৰু খোৱা লোৱা কমোৱাৰ লগতে মাজে মাজে বগা বগা ফেন ফেন বমি কৰিছে বা ধৰি লওক মাটি বা সেনেকুৱা ধৰণৰ গছৰ পাত বা ডাল সেনেকুৱাকৈ বেছিকৈ খাব চেষ্টা কৰি আছে তাৰ লগতে বা মাজে মাজে কি কৰে সি যেতিয়া খোজ কাঢ়ে তাৰ মাজে সি বহি পিনে টপিনিখন চঁচোৰাই লৈ যায় আচলতে এইবোৰ কিহৰ কাৰণে কৰিছে গম পায়নে এই বস্তুবোৰ আচলতে কৰি আছে পেলুৰ কাৰণে আপোনালোকে জানেনে পেলুক কেতিয়া কেতিয়া পেলুৰ মেডিচিন দিব লাগে আপোনালোকে কেতিয়া কেতিয়া পেলুৰ মেডিচিন খুৱাই কি পেলুৰ মেডিচিন খুৱায় মোক কমেণ্ট কৰিবচোন আচলতে পেলুৰ মেডিচিন বা পেলুৰ ঔষধ দিয়াৰ এটা নিৰ্দিষ্ট ৰুটিন এটা থাকে বা এটা নিৰ্দিষ্ট সময়ৰ মূৰে মূৰে আপুনি পেলুৰ মেডিচিন ঔষধ দিব লাগে আপোনাৰ যদি পোৱালি কুকুৰৰ পোৱালিটো তিনি মাহৰ তলৰ হয় তাৰ বয়সটো যদি তিনি মাহতকৈ কম হয় তেতিয়াহ'লে আপুনি চৈধ্য দিনৰ মূৰে মূৰে তাক পেলুৰ ঔষধটো খুৱাব লাগে আৰু তিনি মাহৰ পৰা ছমাহ বয়স যেতিয়া হ'ব তেতিয়াহ'লে তিনি মাহৰ ওপৰত যেতিয়া বয়স হ'ব তাক ছমাহলৈ এমাহৰ মূৰে মূৰে মানে তিনি মাহত খোৱালে চাৰি মাহত এবাৰ পাঁচ মাহত এবাৰ ছমাহত এবাৰ সেনেকৈ এমাহৰ মূৰে মূৰে পেলুৰ মেডিচিনটো দিব লাগে আৰু ছমাহৰ পিছৰ পৰা আপুনি কি কৰিব তিনিমাহৰ মূৰে মূৰে পেলুৰ মেডি ঔষধটো দিব আপুনি যদি এনেকৈ নিৰ্দিষ্ট সময়ৰ মূৰে মূৰে পেলুৰ ঔষধটো খুৱাই থাকে তেতিয়াহ'লে আপোনাৰ কুকুৰটো পেলুৰ প্ৰব্লেমৰ পৰা হাত সাৰি থাকিব তাৰ ফলত কি হ'ব আপোনাৰ কুকুৰটো এই খোৱা লোৱা নকৰা বা এনেকুৱা মই আগতে যিখিনি ক'লোঁ প্ৰব্লেম সেই প্ৰব্লেম বা সেই অসুবিধাখিনিৰ পৰা হাত সাৰি থাকিব তাৰ ফলত কি হ'ব আপোনাৰ কুকুৰটোৰ যিখিনি নিউট্ৰিশ্যন পেলুৱে খাই আছিলে সেই বস্তুখিনি কুকুৰটোৰ গাতে লাগিব তাৰ ফলত তাৰ স্বাস্থ্য ভাল হ'ব বেমাৰ আজাৰ কমি থাকিব বা সি দুৰ্বল নহ'ব তাৰ ৰোগ প্ৰতিৰোধ ক্ষমতা বহুখিনি বাঢ়ি যাব গতিকে আপুনি নিৰ্দিষ্ট সময়ৰ মূৰে মূৰে মই যে অলপ আগতে ক'লোঁ সেনেকৈ পেলুৰ মেডিচিনখিনি খুৱাই থাকিব